নমস্কাৰ বন্ধুসকল, আজি আপোনালোকৰ মাজত আমি আৰু এটা নতুন ভিডিঅ' লৈ পেলাই আজি আমাৰ ভিডিঅ'টো হৈ আছে। আমি আজি সাতডাল স্নেক একেলগে ৰিলিজ কৰিম, আপোনালোকে চাই থাকক আমাৰ এই ভিডিঅ'। বন্ধুসকল, আজি আমাৰ মাজত আছে বালাপাৰা বিডৰ, পৰ্বতজোৰা ডিভিশ্যনৰ বালাপাৰা বিডৰ ফুলমোহন ব্ৰহ্ম আৰু শংকৰদেৱ বৰ্মন, এখে দুজন আমাৰ বন বিভাগত কৰ্মৰত আমাৰ লগত আছে। আমাক আজি সহায় কৰিব ৰিলিজ কৰাৰ কাৰণে আপোনালোকে চাই থাকক আমাৰ এই ভিডিঅ'টো। অন্যকাল আপোনালোকে চাব পাৰিছে এইকেইডাল আপোনাৰ ৰেড স্নেক হয়। তো এইকেইডাল আপোনাৰ ইণ্ডিয়াত পোৱা, সাধাৰণতে এইবোৰ বহুত বেছি পৰিমাণে পোৱা যায়। এইটো নন ভেনমাছ স্নেক হয়, টোটেলি নন ভেনমাছ, ইয়াৰ লেজত কোনো ধৰণৰ কাইট নাথাকে। আপোনালোকে চাব পাৰিছে এইটো নন ভেনমাছ স্নেক। চ' আমি
ইয়াকে রিলিজ করে দিয়েছে, আপনাকে চাই থাকুক। বস্তা ফাটাই দিয়ে যায়, ডাবল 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 কৰিব লাগে। ঠিক না, ঠিক না, মনে অকল এইটো এটা রেড স্নেক রস্কিন ছাড়বে ভেনোমাস না ছাড়বে আৰু এইডালো এডাল রেড স্নেক নন ভেনোমাস বন্ধুসকল। এতিয়া আপোনালোকৰ মাজত আমি দেখুৱাম এটা ভেনোমাস স্নেক, ইণ্ডিয়াৰ আটাইতকৈ যিবিলাক ভেনোমাস স্নেক পোৱা যায় তাৰ ভিতৰত ওৱান অফ দ্য মষ্ট ভেনোমাস স্নেক ব্ৰেণ্ডেড ক্ৰেট, যাৰ যিটো ভেনম আছে সেইটো হৈ আছে নিউৰোটক্সিক ভেনম। তো আপোনালোকে চাব পাৰিব বন্ধু, পোয়ালি আছে এটা। বন্ধুসকল আপোনালোকক যেনেকুৱা দেখাইছোঁ ব্ৰেণ্ডেড ক্ৰেট, আৰু এডাল আমাৰ ওচৰত ব্ৰেণ্ডেড ক্ৰেট আছে, এডাল ব্ৰেণ্ডেড ক্ৰেট। এতিয়া কথাটো হ'ল যে ব্ৰেণ্ডেড ক্ৰেট মানে ক্ৰেট প্ৰজাতিৰ সাপবোৰ সাধাৰণতে আমাৰ ৰাতিহে এক্টিভ হয়, ইহঁতৰ দিনৰ ভাগত এক্টিভ ইমান নাথাকে। ইহঁতৰ যিখিনি খোৱা খাদ্য সাধাৰণতে ব্ৰেণ্ডেড ক্ৰেট সাপকে বেছি খায়, তো ই ৰাতি এক্টিভ হয় আৰু বহুত হাইলি ভেনোমাস। আপোনালোকৰ সকলোৰ ওচৰত এটা নিবেদন, আমি যেনেকৈ ব্ৰেণ্ডেড ক্ৰেট ওলালে বা দেখিলে কোনোবা হাতেদি ধৰে বা কয় যে সাপডাল নাকামোৰে, চ' এনেকুৱা ধৰণৰ আপোনালোকে ভুল নকৰিব, কাৰণ এইটো হাইলি ভেনোমাস স্নেক হয়। বাইট কৰিলে আমাৰ কাৰণে বহুত কি হৈ যাব, ক্ৰিটিকেল চিটুৱেশ্যন হৈ যাব পেচেণ্টজনক বচোৱাৰ কাৰণে। চ' আপোনালোকে চাই থাকক, আৰু এটা আমাৰ বিগ ফুল চাইজ ব্ৰেণ্ডেড ক্ৰেট আছে। আপোনালোকে চাব পাৰিছে এইটো হৈ আছে ব্ৰেণ্ডেড ক্ৰেট, যাক আমি হাংকুনি বুলি জানো। ইয়াৰ চিনড্ৰোম কিটো আইডেণ্টিফিকেশ্যন মাৰ্ক হৈ আছে ব্লেক এণ্ড য়েল্ল', মূৰৰ পৰা হেডৰ পৰা আপোনালোকে ব্লেক, তাৰপিছত য়েল্ল' লাইনিং,
ব্ল্যাক অ্যান্ড ইয়েলো। সো এটো হয়েছে ইন্ডিয়াস মোস্ট ভেনোমাস স্নেক। বন্ধুসকল, আপোনালোকে চালে আজি আমি একেলগে সাতটামান স্নেক একেলগে রিলিজ করে দিলো। আর আপনার ওর একটা অনুরোধ, আপনাদের কেউ স্নেক বাইট হলে কোনো ওঝা ঝাড়ফুকর চক্করত নপরিব, কারণ ওঝা ঝাড়ফুকর চক্করত পড়লে আপনাকে আপনার পেশেন্টজন যখন স্নেক বাইট পেশেন্ট হবো তেখেতক হেরুয়ার বহুতখিনি চান্সেস থাকে। সেখানে আপনাদের সকল ওর অনুরোধ, কেউ যদি স্নেক বাইট হয় আপনাকে ডাইরেক্ট যেহেতু আমার ডিস্ট্রিক্ট সিভিল হসপিটাল তালেকে পেশেন্টজনক যিমান সোনকালে পারে লৈ যাও, আর তাতে এন্টিভেনামর সহায়তেহে পেশেন্টজন ঠিক হব পারিব। এইখিনি আছিল আজি আমার ভিডিও। আর মই অবশেষত আমার দুজন দাদা যারা আছে আমার বন বিভাগের কর্মী বালাপাড়া ফরেস্ট রেঞ্জৰ, তেখেতসকলক লৈ মই আন্তরিক ধন্যবাদ জ্ঞাপন করছো। তেখেতসকলে আমার লগত আহিছে, আহি পেলাই হাবডাল রিলিজ করবলৈ আমাক সহায় করেছে, তার কারণে তেখেতসকললৈ আমার তরফৰ পৰা আন্তরিক ধন্যবাদ জ্ঞাপন করছো। আজিকালে জয় হিন্দ জয় ভারত।